টার্গেট 1 লাখৰ এজন, আমাক লাগিব আত্মবিশ্বাস, দৃঢ়তা, সততা আৰু উদ্ভাৱন। নমস্কাৰ, আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিৰ্ভৰযোগ্য শিক্ষামূলক অসমীয়া ইউটিউব চেনেল স্মাৰ্টিন এছাম। স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আজিৰ এই ভিডিঅ'টোলৈ। আজি আমি ডিছকাছ কৰিম আগন্তুক দিনত অসম চৰকাৰে নিযুক্তি দিব লগা 1 লাখ চাকৰিৰ ৰিকুৱাৰমেণ্ট এক্সামৰ চিলেবাছ সম্পৰ্কে। আপোনালোকে কি কি পঢ়িব লাগিব, কোনবোৰ টপিক কভাৰ কৰিব আগন্তুক আহিব লগা অসম চৰকাৰৰ কম্পিটিটিভ এক্সামসমূহত। এইখিনিতে এটা কথা উল্লেখ কৰা ভাল হ'ব যে অসম চৰকাৰে এটা এক্সাম অৰ্থাৎ কমন এণ্ট্ৰেঞ্চ এক্সামৰ জৰিয়তেই হওক বা ডিপাৰ্টমেণ্ট ৱাইজ বেলেগ বেলেগকে পৰীক্ষা অনুষ্ঠিত কৰিয়ে নিযুক্তি দিয়ক। যি কি নহওক আপোনালোকে এইখিনি চিলেবাছ কভাৰ নকৰাকৈ কোনো ধৰণৰ কম্পিটিটিভ এক্সামত বহিব নোৱাৰে। সকলো ধৰণৰ কম্পিটিটিভ এক্সামত এইখিনি চিলেবাছ কভাৰ কৰিবই। গতিকে আমি এইখিনি টপিক আজি ডিছকাছ কৰিম আপোনালোকৰ সৈতে, যিখিনি টপিক সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে মাষ্ট বি আহিবই। চ' ভিডিঅ'টো শেষলৈ চাই থাকিব। লগতে আপোনালোকক জনাই দিওঁ যে অহাকালিৰ পৰা অসম হিষ্ট্ৰীৰ ওপৰত আপোনালোকে এম চি কিউ কুৱেশ্যনসমূহ লাভ কৰিব। প্ৰি হিষ্ট্ৰীৰ পৰা মডাৰ্ণ হিষ্ট্ৰীলৈকে সকলো ধৰণৰ এম চি কিউ ইয়াত সন্নিৱিষ্ট কৰা হ'ব। প্ৰতিদিনে সন্ধিয়া 7 বজাত আপোনালোকে এই ছিৰিজটো লাভ কৰিব। ডেইলি আপডেট পাবৰ বাবে আমাৰ চেনেলটো যদি ছাবস্ক্রাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, তেতিয়া আপোনালোকে আপডেটসমূহ পাই থাকিব। আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ অনুৰোধ, যদিহে আপোনালোকে ইচ্ছা কৰে সম্পূৰ্ণ চিলেবাছখন আপোনালোকে নোট ডাউন কৰি ল'ব পাৰিব। চিলেবাছখন চাবলৈ যাওঁ, ইয়াত 3টা ছাবজেক্ট কভাৰ কৰিব। 1 নম্বৰতে কভাৰ কৰিব লজিকেল ৰিজনিং এণ্ড এপ্টিটিউড, যাক আমি যুক্তি বিচাৰ আৰু সামৰ্থ্য বুলি কওঁ। 2 নম্বৰতে আছে জেনেৰেল নলেজ উইথ স্পেচিয়েল এম্ফেচিছ অন এছাম, সাধাৰণ জ্ঞান বিশেষকৈ অসমৰ ওপৰত। নেক্সট 3 নম্বৰত আছে জেনেৰেল ইংলিছ। চ' এতিয়া আমি আলোচনা কৰিম ছাবজেক্ট ৱাইজ টপিকসমূহ, মানে আমি ক'ব পাৰোঁ লজিকেল ৰিজনিং এণ্ড এপ্টিটিউডৰ কোনবোৰ টপিক কভাৰ কৰিব, জেনেৰেল নলেজ যে কোনবোৰ টপিক কভাৰ কৰিব, জেনেৰেল ইংলিছৰ কোনবোৰ টপিক কভাৰ কৰিব, কোনবোৰ টপিকৰ ওপৰত কভাৰ কৰি কুৱেশ্যন পেপাৰসমূহ প্ৰস্তুত কৰা হ'ব। চ' সেই বিষয়ে আমি আলোচনা কৰিম। লজিকেল ৰিজনিং এণ্ড এপ্টিটিউডত কভাৰ কৰিব এইসমূহ টপিক, সাদৃশ্যতা বা অনুৰূপতা যাক এনালজিছ বুলি কওঁ, সাংকেতিক ভাষা কডিং ডি কডিং, ভেন চিত্ৰ ভেন ডায়েগ্ৰাম, সংখ্যা নাম্বাৰ্ছ, মৌলিক পাটিগণীয় প্ৰক্ৰিয়াসমূহ, বদমাছ ফাণ্ডামেণ্টেল এৰিথমেটিকেল অপাৰেশ্যন, দশমিক সংখ্যা আৰু ভগ্নাংশ, ডেচিমেল এণ্ড ফ্ৰেকশ্যন বুলি কওঁ দশমিক সংখ্যা আৰু ভগ্নাংশ, গসাগু আৰু লসাগু, এল চি এফ এণ্ড এল চি এম, অনুপাত আৰু সমানুপাত, ৰেচিঅ' এণ্ড প্ৰপৰ্চন, শতাংশ পাৰ্চেণ্টেজ। নেক্সট আছে পৰিমিতি মেনচুৰেশ্যন, সময় আৰু কাম টাইম এণ্ড ৱৰ্ক সম্বন্ধীয়। নেক্সট আছে দ্ৰুতি সময় আৰু দূৰত্ব, স্পীড টাইম এণ্ড ডিষ্টেঞ্চ সম্বন্ধীয়, সৰল সুদ চিম্পুল ইণ্টাৰেষ্ট, চক্ৰবৃদ্ধি সুদ কম্পাউণ্ড ইণ্টাৰেষ্ট, লাভ আৰু লোকচান প্ৰফিট এণ্ড লছ, বীজগণিত এলজাব্ৰা, ত্ৰিকোণমিতি, গড় পাৰিসংখ্যিক মাধ্যম এভাৰেজ ষ্টেটিষ্টিকেল, বৰ্গমূল আৰু ঘনমূল, স্কুৱেৰ ৰুট এণ্ড কিউব ৰুটছ। নেক্সট আছে বয়স সম্পৰ্কীয় সমস্যা প্ৰব্লেমছ বেছ এছ, সময় আৰু কাম নলী আৰু জলধাৰাৰ সম্পৰ্কীয় সমস্যা, প্ৰব্লেমছ অন টাইম এণ্ড ৱৰ্ক, পাইপ এণ্ড ছিষ্টেম। চ' আপোনালোকে নিশ্চয় গম পালে লজিকেল ৰিজনিং এণ্ড এপ্টিটিউডৰ টপিকসমূহ। নেক্সট এতিয়া আমি আলোচনা কৰিম জেনেৰেল নলেজৰ টপিকসমূহ। জেনেৰেল নলেজৰ টপিকসমূহ প্ৰধানকৈ কভাৰ কৰিব ৰাজ্যিক মন্ত্ৰীসকল, ৰাজ্যিক মন্ত্ৰীসকলৰ নাম জানিব লাগিব, সমসাময়িক ঘটনাৱলী অসম, কলা সংস্কৃতি, কলা সংস্কৃতি বুলি কোৱাৰ লগে লগে অসমৰ কলা সংস্কৃতিখিনি জানিব লাগিব। নেক্সট আমি ভাৰতৰো কিছু পৰিমাণে কলা সংস্কৃতি জানিব লাগিব। ঠিক তেনেদৰে সমসাময়িক ঘটনাৱলী অসমৰ লগতে ভাৰতৰো কিছু পৰিমাণে জানিব লাগিব। ৰাজ্যিক মন্ত্ৰীসমূহ জনাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰীসমূহো কিছু পৰিমাণে জানিব লাগিব। নেক্সট খেল জগত, খেল জগতো ঠিক তেনেদৰে ৰাজ্যিক খেল জগতৰ লগতে আমি ভাৰতৰ খেল জগত কিছু পৰিমাণে জানিব লাগিব, কিছু পৰিমাণে আমি ৱৰ্ল্ডৰো খেল জগত জানিব লাগিব। সাহিত্য সংস্কৃতিও ঠিক তেনেদৰে একেই, আমি বেছি অসমৰ ওপৰত গুৰুত্ব দিব লাগিব সাহিত্য সংস্কৃতি হওক বা যিকোনো টপিকৰ ওপৰত, কিন্তু আমি ভাৰতৰো কিছু পৰিমাণে চাব লাগিব। নেক্সট আছে কোনজন সাহিত্যিকক কি বোলে, বিশেষকৈ আমি অসমৰ সাহিত্যিকখিনি জানিলে হ'ব কোনজন সাহিত্যিকক কি বোলে। নেক্সট গুৰুত্ব দিব লাগিব বুৰঞ্জী, ৰাজনীতি আৰু অৰ্থনীতি, এই 3টা টপিকৰ ওপৰত গুৰুত্ব দিব লাগিব, স্পেচিয়েলি অসমৰ ওপৰত বুৰঞ্জী, ৰাজনীতি আৰু অৰ্থনীতি। কিন্তু আমি ইণ্ডিয়ান হিষ্ট্ৰী, ইণ্ডিয়ান পলিটি, ইণ্ডিয়ান ইকনমি জানিব লাগিব, মাষ্ট বি আহিবই। নেক্সট আছে বিভিন্ন প্ৰতিষ্ঠান আৰু ইয়াৰ অৱস্থানসমূহ, অসমৰ বিভিন্ন প্ৰতিষ্ঠান তথা ইয়াৰ অৱস্থানসমূহ জানিব লাগিব। নেক্সট ছদ্মনামৰ আঁৰৰ সাহিত্যিকসকল, মানে কোনগৰাকী সাহিত্যিকক কি বুলি জনা যায় সেইখিনি কথা জানিব লাগিব। নেক্সট টপিক কভাৰ কৰিব অসমৰ সৰ্বপ্ৰথম ব্যক্তিসকল জানিব লাগিব, অসম সাহিত্য সভাৰ বিষয়ে জানিব লাগিব, অসম সাহিত্য সভাৰ আটাইকেইজন সভাপতিৰ কাৰ্যকাল, নাম
কত অনুষ্ঠিত হৈছিল কোনখন সভা সেইসমূহ জানিব লাগিব বড়ো সাহিত্য সভাৰ বিষয়ে জানিব লাগিব সাহিত্য অকাডেমি বঁটা পোৱা ব্যক্তিসকলৰ বিষয়ে জানিব লাগিব অসমৰ মঞ্চ আৰু চলচ্চিত্ৰৰ বিষয়ে জানিব লাগিব ৰাষ্ট্ৰীয় বঁটা লাভ কৰা চলচ্চিত্ৰসমূহৰ বিষয়ে আমি জানিব লাগিব অসমৰ বিভিন্ন তথ্যসমূহ জানিব লাগিব অসমৰ বিভিন্ন তথ্য যিকোনো তথ্য হ'ব পাৰে সাম্প্ৰতিক অসমৰ ঘটনাৱলীসমূহ জানিব লাগিব নেক্সট সাম্প্ৰতিক ভাৰতৰ গুৰুত্বপূৰ্ণ ঘটনাৱলী কাৰেণ্ট ইণ্ডিয়ান জি কেসমূহ আমি জানিব লাগিব সো আপোনালোকে নিশ্চয় গম পালে জেনেৰেল নলেজত কোনবোৰ টপিক কভাৰ হ'ব যদিও স্পেচিয়েলি অসমৰ ওপৰত দিছে আপোনালোকে অসমৰ কথাখিনি জানিবই লাগিব মাষ্ট বি কিন্তু ইয়াৰ উপৰি আপোনালোকে ইণ্ডিয়ান পলিটি ইণ্ডিয়ান হিষ্ট্ৰী ইণ্ডিয়ান ইকনমি ইণ্ডিয়ান কালচাৰ আদিও গুৰুত্ব দিব লাগিব নেক্সট জেনেৰেল ইংলিছৰ প্ৰধান টপিকসমূহ এনেকুৱা ধৰণৰ হ'ব কাৰেক্ট ফৰ্ম অফ ভাৰ্ব টেন্স পাৰ্ট অফ স্পীচ ইউজ এজ নাউন এডজেক্টিভ এডভাৰ্ব ফ্ৰেজ এণ্ড ক্লজ ডিটাৰমাইনাৰ্ছ ভইচ এক্টিভ ভইচ এণ্ড পেছিভ ভইচ নেৰেশ্যন ট্ৰেন্সিটিভ এণ্ড ইণ্টাৰ্নচেটিভ ভাৰ্ব প্ৰিফিক্স চাফিক্স ভোকেবুলাৰী চিনোনিমছ এণ্ড এনাটনিমছ হোমনিম চেণ্টেন্স টাইপ কম্পাউণ্ড কমপ্লেক্স চেণ্টেন্স কুৱেশ্যন পেটাৰ্ণ টেক কুৱেশ্যন সো প্ৰধানকৈ এইকেইটা টপিকৰ ওপৰত জেনেৰেল ইংলিছ কভাৰ হ'ব সো আপোনালোকে নিশ্চয় গম পালে এছাম গভমেণ্ট এক্সামৰ কাৰণে কোনবিলাক টপিক কভাৰ হ'ব কি কি ছাবজেক্ট লাগিব সো খুব সোনকালে আমাৰ এখন PDF ই-বুক আহিছে য'ত আমালোকে অসম হিষ্ট্ৰী সকলো ধৰণৰ কুৱেশ্যন লাভ কৰিব প্ৰি হিষ্ট্ৰীৰ পৰা মডাৰ্ণ হিষ্ট্ৰীলৈ সকলো ধৰণৰ MCQ টাইপৰ কুৱেশ্যন থাকিব সো খুব সোনকালে আপোনালোকৰ কামত অহাকৈ এই ই-বুকখন পাব্লিছ কৰা হ'ব সো আপোনালোকে আদৰি ল'ব বুলি আমি আশাবাদী ধন্যবাদ